আজি নগাঁও নতুন বজাৰত পিজ্জা হাট অপেনিং হ'ল। পিজ্জা মোৰ আগৰ পৰাই ফেভৰেট, যদিও ডমিনজ আছিলে পিজ্জা হাটৰ পিজ্জাটো টেষ্টেই বেলেগ। মই আৰু মোৰ বন্ধুজন গ'লোঁ, ইমান ধুনীয়াকৈ সজাইছিলে মানুহৰ ভিৰ ভিতৰত, তাৰ মাজতে অৰ্ডাৰ দিলোঁ আৰু ফাইনেলি আমাৰ পিজ্জাটো আহিলে। মই আৰু মোৰ লগৰজনে খালোঁ, খাই লৈ পেলাই অহা টাইমত আকৌ দাদা এজনে টোপোলা এটাও দি পঠালে, আজি যে অপেনিং কৰিছিলে নতুনকৈ সেইটো কাৰণে। আপোনালোকো আহিবচোন।